Hello everyone, মই মোৰ নতুন এটা ভিডিওৰ হৈতে স্বাগতম জনাইছো আৰু আপোনালোকে মোৰ চেনেলত সদায় এনেকুৱা ফেশ্বন ৰিলেটেড ভিডিওবোৰে দেখা পায় আজিও তেনেকুৱা এটা ধৰণৰ ভিডিঅ'ই লৈ আহিছো আজি লৈ আহিছো আপোনালোকলৈ অমৃতা গগৈৰ তিনিযোৰ বেলেগ বেলেগ কাপোৰত তিনিটা বেলেগ ধৰণৰ লুক আপোনালোকৰ কোনটো লুকত অমৃতা গগৈক বেছি ভাল লাগিছে জনাব আৰু আপোনালোক যদিহে মোৰ চেনেলত নতুন হয় তেনেহ'লে প্লিজ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব এতিয়া আহক ভিডিঅ'টোৰ মাজলৈ আগবাৰো be there.